হেল্ল' এভৰি ওৱান ৱেলকাম টু জ্ঞানশীলা ছ' আজি এই ভিডিঅ'টোত মই তোমালোকৰ কাৰণে লৈ আহিছোঁ বেষ্ট থাৰ্টি জি কে এণ্ড ছ'চিয়েল ষ্টাডিজ এম চি কিউ ছুপাৰ ফাষ্ট ৰিভিজন ক্লাছ অ'কে ইয়াত আমি জি কে আৰু ছ'চিয়েল ষ্টাডিছৰ ওপৰত ত্ৰিছটা প্ৰশ্ন উত্তৰ ডিছকাছ কৰিম যিখিনি আহিবলগীয়া তৃতীয় বৰ্গৰ পৰীক্ষাৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয় এই কুৱেশ্যনছখিনি অ'কে কৈ চাওক ভিডিঅ'টো আৰু কিমান শুদ্ধ হয় ত্ৰিছটাৰ ভিতৰত কমেণ্ট কৰিবলৈ নাপাহৰিব হোৱাট ইজ য়ৰ স্ক'ৰ এইটো কমেণ্ট কৰিবলৈ নাপাহৰিব অ'কে প্ৰেক্টিচ কুৱেশ্যনছ ইয়াৰ আৰু আমাৰ হোৱাটছআপ গ্ৰুপৰ লিংক ডেছক্ৰিপশ্যন বক্সত দি থোৱা আছিল আপোনালোকে যদি আমাৰ গ্ৰুপটোত জইন হ'ব বিচাৰে যিসকলে জইন হ'ব পাৰিব আপোনালোকে গ্ৰুপৰ লিংকত গৈ পেলাই ক্লিক কৰিব অ'কে আৰু চেনেলটো যদিহে ছাবস্ক্ৰাইব নাই কৰা ছাবস্ক্ৰাইব কৰি থওক যাতে ভিডিঅ'ৰ আপডেটছসমূহ সময়মতে পাই থাকে ছ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' নেক্সট কুৱেশ্যন নম্বৰ ওৱান হুইট ষ্টেট প্ৰডিউচেছ দ্য মষ্ট গ'ল্ড কোনখন ৰাজ্যত সকলোতকৈ বেছিকৈ সোণৰ উৎপাদন হয় গ'ল্ড ত' কি হ'ব কাৰেক এন্সাৰ সকলোতকৈ বেছি সোণৰ উৎপাদন হোৱা ৰাজ্যখন হৈছে আমাৰ কৰ্ণাটক অ'কে আৰু কৰ্ণাটকত সকলোতকৈ বেছি কি উৎপাদন হয় গ'ল্ডৰ লগত কি উৎপাদন হয় কফি কফিও কৰ্ণাটকত সকলোতকৈ বেছি উৎপাদন হয় ভাৰতৰ ঠিক আছে কেৰেলাত উৎপাদন হয় সকলোতকৈ বেছি কি ৰাবাৰ ৰাবাৰ উৎপন্ন হয় অ'কে নেক্সট কুৱেশ্যনলৈ আহিছোঁ ইছৰ' ৱাজ এষ্টাব্লিছ ইন দ্য ইয়াৰ আমাৰ ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন ইছৰো এষ্টাব্লিছ কেতিয়া হৈছিলে ত' কাৰেক্ট এন্সাৰ ইয়াতে কি হ'ব ইয়াত আছে নাইণ্টিন ছিক্সটি নাইন ছেভেণ্টি নাইন এইট্টি ফাইভ এইট্টি নাইন শুদ্ধ উত্তৰ হ'ব নাইণ্টিন ছিক্সটি নাইন পোন্ধৰ আগষ্টত ইছৰ' এষ্টাব্লিছ হৈছিলে হেডকোৱাৰ্টাৰ ক'ত আছে ইয়াৰে বেংগলোৰ বৰ্তমান ইছৰ' চেয়াৰমেনগৰাকী কোন হয় সেইটো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰা সকলোৱে জানাই নিশ্চয় তথাপি সেইটো হোমৱৰ্ক দিছোঁ নেক্সট কুয়ন নম্বর থ্রি হাট ইজ দ্য নেম অফ ফাদার অফ বাবর বাবর পিতৃ নাম কি আসলে তো আছে উমের শেখ মির্জা সাহিব মির্জা আলতাফ খালিফ মোহাম্মদ সুলেমান কি হব কারেক্ট এনসার বাবর পিতৃ নাম আসে অপশন এ উমের শেখ মির্জা বাবর আসলে কোন ফাউন্ডার অফ মোগল এম্পায়ার ফাউন্ডার অফ মোগল আসি বাবরে প্রতিষ্ঠা করেছিল মোগল সাম্রাজ্য কেতিয়া ফিফটিন টুৱেণ্টি ছিক্স পোন্ধৰশ ছাব্বিছ চনত পানীপথৰ প্ৰথম যুদ্ধ হৈছিলে কাৰকাৰ মাজত বাবৰ আৰু ইব্ৰাহিম লোডী ইব্ৰাহিম লোদীৰ মাজত হৈছিলে পানীপথৰ প্ৰথম যুদ্ধ আৰু তেতিয়া বাবৰে ইব্ৰাহিম লোডীক পৰাস্ত কৰি পেলাই প্ৰতিষ্ঠা কৰিছিলে মোগল সাম্ৰাজ্য অ'কে ক্লিয়াৰ নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ হুচ এমং দ্য ফলিং ইজ লংগেষ্ট ৰোড টানেল অফ ইণ্ডিয়া সকলোতকৈ দীঘল ৰোড টানেল কোনটো হয় ভাৰতৰ আৰু ইয়াতে অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ কোনটো হ'ব সেইটো হ'ব অপশ্যন চি শ্যামা প্ৰসাদ মুখাৰ্জী টানেল ক'ত আছে কাশ্মীৰত এইটোৰ দৈৰ্ঘ হৈছে নাইন পইণ্ট এইট কিলোমিটাৰ অ'কে ক্লিয়াৰ নেক্সট কুৱেশ্যন নম্বৰ ফাইভ জি এছ টি ইজ হুইচ টাইপ অফ টেক্স ত' আমাৰ যিটো গুডছ এণ্ড ছাৰ্ভিচ টেক্স আছে জি এছ টি এইটো কি টাইপৰ ডাইৰেক্ট নে ইনডাইৰেক্ট নে বেড নে ইনকাম টেক্স ত' জি এছ টি হৈছে আমাৰ ইনডাইৰেক্ট টেক্স অ'কে জি এছ টি আমাৰ ভাৰতত ইণ্ট্ৰডিউচ হৈছিলে কেতিয়া দুহেজাৰ সোতৰ আৰু প্ৰথমখন দেশ যিয়ে জি এছ টি ইণ্ট্ৰডিউচ কৰাইছিলে সেই দেশখন কি হয় পৰীক্ষাত এইটো আহে সেইখন হৈছে ফ্ৰেন্স অ'কে নেক্সট কুৱেশ্যন নম্বৰ ছিক্স স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়া ৱাজ এষ্টাব্লিছ ইন এছ এ আই এইটো কেতিয়া এষ্টাব্লিছ হৈছিলে ত' এইটো এষ্টাব্লিছ হৈছিলে শুদ্ধ উত্তৰ হ'ব অপশ্যন এ নাইনটিন ছিক্সটি ওৱান আৰু ইয়াৰে হেডকোৱাৰ্টাৰ ক'ত আছে নিউ দেলহিত আছে ইয়াৰে হেডকোৱাৰ্টাৰ নিউ দেলহী অ'কে নেক্সট কুয়েশন নাম্বার সেভেন বি সি সি আই বি সি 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 আই ওয়াজ এস্টাব্লিশ ইন বি সি আই প্রতিষ্ঠা হয়েছিল ক্রিকেট কাউন্সিল তো এইখান এস্টাব্লিশ হয়েছিল অপশন বি হব শুদ্ধ উত্তর নাইনটিন এইট আছে কত মুম্বাই জানা নিশ্চয় তো ইয়ার আছে মুম্বাইত ক্লিয়ার নেক্সট কুয়েশন নাম্বার এইট হু ডিসাইডস ওয়েদার দ্য বিল ইজ মানি বিল নট কোনে ডিচাইড কৰে এখন বিল মানিবিল হয়নে নহয় কোনে ডিচাইড কৰে প্ৰেছিডেণ্ট পাৰ্লিয়ামেণ্ট লোকসভা স্পীকাৰ ৰাজ্যসভাৰ চেয়াৰমেন ত' কাৰেক্ট এন্সাৰ ইয়াতে কি হ'ব কাৰেক্ট এন্সাৰটো হ'ব লোকসভা অধ্যক্ষই ডিচাইড কৰে এখন বিল মানিবিল হয়নে নহয় মানি বিলৰ আৰ্টিকেল যদি সোধে কিমান হয় এশ দহ ওৱান ওৱান জিৰ' হয় মানিবিলৰ আৰ্টিকেল আৰু মানিবিল ক'ত উত্থাপন কৰোঁ করব মানি বিল একমাত্ৰ লোকসভাত উত্থাপন ৰাজ্যসভাত রাজ্যসভা এইটো পৰীক্ষাত আহে ঠিক আছে তো এতিয়া যিমান পাৰি সিমান কুৱেশ্যন প্ৰেক্টিছ কৰক যিমান পাৰে তো মই চেষ্টা কৰিছোঁ সদায় এনেকুৱা কোৱালিটি অফ কুৱেশ্যন আপোনালোকৰ কাৰণে আনিবলৈ ইংলিছৰ ভিডিঅ ক্লাছটো মই কন্টিনিউ কৰাই আছোঁ তো যদি চোৱা নাই ইংলিছৰ ভিডিঅ ক্লাছটো চাওক বহুত ইম্পৰ্টেণ্ট হয় আজি ফিক্সড প্রিপোজিশনের ওপৰত মই ভিডিঅ এটা দিছোঁ ইংলিছৰ ওকে কোষ্ট অফ কেৰেলা ইজ অলসো এজ কোষ্ট অফ কেৰেলা কি বুলি কোৱা হয় কণ কাণ কোষ্ট মালাবাৰ কোষ্ট কৰমণ্ডল কোষ্ট খাম্বদ কোষ্ট কি হয় শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মালাবাৰ কোষ্ট অ'কে নেক্সট হু কিল বদন চন্দ্ৰ বৰফুকন বদন চন্দ্ৰ বৰফুকনক কোনে হত্যা কৰিছিলে এইটোতো নিশ্চয় জনা ইজি কুৱেশ্যন হয় তো লাচিত বৰফুকন ৰূপ সিং চুবেদাৰ লাচিত বৰফুকন অতনু বুঢ়াগোহাঁই কমলেশ্বৰ সিংহ এইকেইটা নহয় শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ৰূপ সিং চুবেদাৰে হত্যা কৰিছিলে বদন বৰফুকনক অ'কে ক্লিয়াৰ নেক্সট কুৱেশ্যন নম্বৰ ইলেভেন নাচিক ইজ চিটুৱেটেড অন দ্য বেংক অফ হুইচ ৰিভাৰ নাচিক চহৰখন কোনটো নদীৰ পাৰত অৱস্থিত হয় গোদাৱৰী মহানদী যমুনা গংগা ত' কি হ'ব কাৰেক্ট এন্সাৰ অপশ্যন এ হ'ব কাৰেক্ট এন্সাৰ গোদাৱৰী নদীৰ পাৰত অৱস্থিত হয় নাচিক চহৰখন যমুনা নদীৰ পাৰত কি অৱস্থিত হয় তাজমহল নাইবা আগ্ৰা চহৰখন অ'কে নেক্সট কুৱেশ্যন কটাক ইজ চিটুৱেটেড অন দ্য বেংক অৱ ফুটছাৰ কটাক চহৰখন উৰিষ্যাৰ কটাক চহৰখন কোন নদীৰ পাৰত অৱস্থিত ইয়াতে আছোঁ গোদাৱৰী মহানদী নৰ্মদা মুচিটো কি হ'ব ইয়াতে হ'ব শুদ্ধ উত্তৰ মহানদী নদীৰ পাৰত অৱস্থিত হয় উৰিষ্যাৰ কটাক চহৰখন মুচি নদীৰ পাৰত কি অৱস্থিত হয় মুচি নদীৰ পাৰত অৱস্থিত হয় হায়দৰাবাদ অ'কে নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টিন গোৱা ইজ চিটুৱেটেড অন দ্য বেংক অৱ গোৱা কোনটো নদীৰ পাৰত অৱস্থিত হয় গোৱা ত' গোৱা ৰাজ্যখন অৱস্থিত হয় কোনটো নদীৰ পাৰত অপশ্যন চি হ'ব শুদ্ধ উত্তৰ মান্দৱী নদীৰ পাৰত অ'কে ইয়াতে বাকীকেইটা যিটো হৈছে চম্বল চম্বল নদীৰ পাৰত কোনখন চহৰ অৱস্থিত হয় এখন ইম্পৰ্টেণ্ট হয় এইটো পৰীক্ষাত আহিব পাৰে কটা বাইগাই নদীৰ পাৰত অৱস্থিত হয় মদুৰাই মদুৰাই চহৰখন অৱস্থিত হয় বাইগাই আৰু বিশ্ববাটী নদীৰ পাৰত অৱস্থিত হয় কি বেংলোৰ অ'কে ঠিক আছে নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যনলৈ যোৱাৰ আগত যি দুটা আমাৰ ই বুক পি ডি এফ হয় বাই টু গেট ওৱান ফ্ৰী পি ডি এফ বৰ্তমান দি থকা হৈছে এই দুটা ল'লে এইটো পি ডি এফ তলৰ নৰ্থ ইষ্টিকে পি ডি এফটো ফ্ৰী পাব যদি আপোনালোকে লয় থাৰ্ড গ্ৰেডৰ কাৰণে বনোৱা পি ডি এফ হয় জিকে আৰু ছ'চিয়েল ষ্টাডিছ কুৱেশ্যন আছে আৰু ইংলিছ মিডিয়ামত গোটেইখিনি কুৱেশ্যন এনচাৰ ইয়াতে আছে যদি দুইটা একেলগত লয় তেতিয়াহ'লে হোৱাটছআপ কৰিব হোৱাটছএপ নাম্বাৰ মই দি দিছোঁ এইট ফ'ৰ জিৰ' টু জিৰ' এইট ছিক্স ফ'ৰ চেভেন জিৰ' এই নাম্বাৰটোত হোৱাটছএপ কৰিব বাকী অফাৰখিনি ডিটেইলছখিনি আপোনালোকে জানিব পাৰিব নাইবা লিংকত দিয়া আছে ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে তাতো আপোনালোকে ক্ৰয় কৰিব পাৰিব বাট তাত এই অফাৰটো আপোনালোকে নাপাব অ'কে নেক্সট কুৱেশ্যনলৈ আহিছোঁ মুভিং অন কুৱেশ্যন নম্বৰ ফ'ৰ্টিন ৱৰ্ল্ড ৱাটাৰ ডে ইজ অবজাৰ্ভ অন কেতিয়া পালন কৰোঁ বিশ্ব জল দিৱস পালন কৰোঁ আমি কেতিয়া আৰু সেয়া শুদ্ধ উত্তৰ কি হ'ব অপশ্যন এ বাইছ মাৰ্চ নেক্সট কুৱেশ্যন নম্বৰ ফিফটিন এট হুৱেৰ ইষ্টাৰ্ণ ঘাৰ্ট এণ্ড ৱেষ্টাৰ্ণ ঘাৰ্ট মিট ইষ্টাৰ্ণ ঘাট আৰু ৱেষ্টাৰ্ণ ঘাট আহি য'ত লগ লাগে সেই জেগাডোখৰক কি বুলি কোৱা হয় সেই ঠাইডোখৰক কি বুলি কোৱা হয় আৰাবলী গুৰি শিখৰ নীলগিৰি কোন কাণ কি হ'ব কাৰেক্ট এন্সাৰ হ'ব অপশ্যন চি নীলগিৰি নেক্সট কুৱেশ্যন নম্বৰ ছিক্সটিন হু ৱাজ দ্য বাইচ ৰয় অফ ইণ্ডিয়া ডিউৰিং ছেকেণ্ড ৰাউণ্ড টেবুল কনফাৰেন্স বহুত কনফিউজিং কুৱেশ্যন হয় এইটো তো যেতে দ্বিতীয় রাউন্ড টেবিল কনফারেন্স হয়েছিল গুরনিয়া মেজমেল আমার ভাইস রয় কোন আসে বহুতে ইয়ার উত্তর লড ইউরিননটাকে মারি বাট লড ইউলিন ইউৰিন ইজ নট দ্য কারেক্ট এন্সার এই শুদ্ধ উত্তর নহয় প্রথম যেতিয়া রউন্ড টেবল কনফারেন্স তেতিয়া আছিল লড লর্ড ইউরিন ঠিক আছে বট প্রথম হয়েছিল নাইনটিন থার্টি বাট সেকেন্ড যেটা হয়েছিল সেকেন্ড হৈছিলে তেতিয়া আমাৰ ভাইচ ৰয় আছিলে লৰ্ড উইলিংটন লৰ্ড উইলিংটন অ'কে কাৰেক্ট অ'কে হু ৱাজ দ্য ফাউণ্ডাৰ অফ চুংগা ডাইনেষ্টি চুঙা চুংগা সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিলে বিম্বিচাৰা আজাদ শত্ৰু পশুমিত্ৰ অগ্নিমিত্ৰা কি হ'ব কাৰেক্ট এন্সাৰ হ'ব অপশ্যন চি পশুমিত্ৰ আছিলে চুংা সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক নেক্সট কুৱেশ্যন নম্বৰ এইটিন ডিউৰিং দ্য কাৰ্গিল ৱাৰ অফ নাইনটিন নাইণ্টি নাইন হোৱাট ৱাজ দ্য কোডনেম অফ অপাৰেচন ৰান বাই ইণ্ডিয়ান নেভি কি সুধিছে যেতিয়া কাৰ্গিলৰ যুদ্ধ হৈছিলে নাইণ্টিন নাইণ্টি নাইনত তেতিয়া ইণ্ডিয়ান নেভী এটা অপাৰেচন চলাইছিলে সেই অপাৰেচনটোৰ ক'ডনেম কি আছিলে ক'ডনেম কি আছিলে অ'কে ইয়াতে আছে অপাৰেচন তলবাৰ অপাৰেচন ছফেদ সাগৰ অপাৰেচন বিজে অপাৰেচন মিত্ৰ ত' কাৰেক্ট এন্সাৰ কি হ'ব ইয়াৰে বহুতেই এইটো উত্তৰটো ছফেদ ছাগৰ যিহেতু নেভি চলাইছে সাগৰৰ লগত জড়িত হ'ব ত' ছফেদ ছাগৰ শুদ্ধ উত্তৰ হ'ব বাট নট দ্য কাৰেক্ট এনচাৰ এগেইন এইটো ফুল ইয়াৰে শুদ্ধ উত্ত হৈছে অপাৰেচন তলৱাৰ অ'কে অপাৰেচন ছফেদ ছাগৰ আছে অপাৰেচন ছফেদ ছাগৰ আছে অপাৰেচন ছফেদ ছাগৰ চলাইছিলে কাৰ্গিল যুদ্ধতেই চলাইছিলে আৰু এইটো ক'ডনেম আছিলে কাৰ ইণ্ডিয়ান এয়াৰফ'ৰ্চ এয়াৰফে এয়াৰফ'ৰ্চৰ মিছনটোৰ কোডনেম আছিলে এইটো ঠিক আছে অপাৰেচনটো ক'ডনেম আছিলে এইটো অপাৰেচন ছফেদ ছাগৰ আৰু অপাৰেচন বিজয় আছিলে কাৰ আমাৰ আৰ্মী ইণ্ডিয়ান আৰ্মীৰ ক'ডনেম আছিলে এইটো অপাৰেচন বিজয় এই গোটেইকেইটা কাৰ্গিল ৱাৰৰ ক'ড ক'ডনেম হয় ঠিক আছে অপাৰেচন তলৱাৰ ফৰ ইণ্ডিয়ান নেভি ছফেদ ছাগৰ ফৰ এয়াৰ ফ'ৰ্চ ইণ্ডিয়ান অপাৰেচন বিজয় ফৰ ইণ্ডিয়ান আৰ্মি অ'কে ক্লিয়াৰ নেক্সট কুৱেশ্যন নম্বৰ নাইণ্টিন হু ৰোড ৰেহলা ৰেহলা পুথিখন কোনে লিখিছে ৰেহলা আবুল ফজল শ্বেৰছাসুৰী ইবন বাটুটা গোলবদন বেগম কি হ'ব কাৰেক্ট এনচাৰ হ'ব অপশ্যন চি ইবন বটোটা ইবন বটোতাই লিখিছিলে তেখেত আছিল মৰক্ক' ট্ৰেভেলাৰ মৰক্কৰ পৰা অহা এগৰাকী ট্ৰেভেলাৰ আছিলে কাৰ দিনত আহিছিলে মহম্মদ বিন টুঘলকৰ দিনত মহম্মদ বিন টুঘলকৰ দিনত আহিছিলে ইবন বটোতা যিয়ে লিখিছিলে ৰেহলা আবুল ফজৰে কি লিখিছে আকবৰৰ বায়োগ্ৰাফীখন লিখিছে আকবৰৰ বায়'গ্ৰাফী যিখনৰ নাম হৈছে এইন ই আকবৰী এইন ই আকবৰী আকবৰৰ বায়োগ্ৰাফী গুলবদন বেগমে লিখিছিলে কাৰ বায়গ্ৰাফী হুমায়ুনৰ যিখনৰ নাম আছে হুমায়ুন নামা হুমায়ুন নামা গুলবদন বেগম হুমায়ুনের কোন হয় সিস্টার হয় ঠিক আছে নেক্সট কুয়েশন নম্বর অফ হুইচা ফলোয়িং সেপারেট এশিয়া এন্ড নর্থ আমেরিকা এসিয়াক নর্থ পড়া সেপারেট কিহে করে সুয়েস কেনাল হয় নাকি নয় পেনামা কেনাল হয় নাকি নহয় স্ট্রেট অফ জিবলারেটর বেরিং স্ট্রেট কেনাল তো নহয় স্ট্রেট হয় তো স্ট্রেট কোনটা হব শুদ্ধ উঠ হব অপশন ডি বেরিং স্ট্রেট ওকে সুয়েস কেনালটে কি কানেক্ট করে সুয়েস কানেক্ট করে মেডিটেৰেনিয়ান সি লগত রেড সি ওকে নেক্সট কুয়েশন হুইচ অফ দ্য ফলোইং কাণ্ট্রি নট শেয়ার বর্ডার উইথ কেসপিয়ান সি ভেরি ইম্পর্টেন্ট কুয়েশন ক্যাসপিয়ান সি যেটো এটা হয় ল্যান্ডলক সি ল্যান্ডলক সি মানে কি মই আগৰ ভিডিঅট কৈছো কইস ল্যান্ডলক সি কই সি লগত কোনখন দেখে বর্ডার শেয়ার নকৰে এৰেছে রাশিয়া কাজাকিস্তান আজাৰবাইজান ইৰাক কোনে কোনে করে সেটা জানি লাগবে পাঁচখন রাজ্য সরি কাউন্ট্রি করে রাশিয়ায় করে কাজাকিস্তানে করে আজারবাইজানে করে ইরাকে নকৰে ইৰাকে নকরে ইরাকর ঠাইত কোনে করে হে করে কোয়েশন সেইটা ইম্পর্টেন্ট হয় ইরাণে করে আর এখন কি তাজাকিস্তান আর এখন হয় তাজাকিস্তান ওকে এই পাঁচখনে করে রাশিয়া কাজাকিস্তান সরি তাজাকিস্তান নয় তুর্কে তুৰ্কে তুর্কে মিস্তান সরি মানে প্রণাম তুর্কে মিষ্টান ওকে তাজাকিস্তান নহয় দি টুর্কে মিষ্টান রাশিয়া কাজাকিস্তান আজারবাইজান ইরাণ আৰু টুর্কে মিস্টান এই কেখানে করে ওকে ঠিক আছে নেক্সট কুয়েশন হুইস পিড ইজ অল্সো নোন এজ গোল্ডেন এজ অফ ইন্ডিয়া কোনট কার কালত কোৱা হয়েছিল গোল্ডেন সোনালী যুগ বুলি কোৱা হয়েছিল কারেক্ট এসার কি হব সে হব অপশন বি গুপ্তা পিরড গুপ্তবঙ্গে ওকে নেক্সট কুয়েশন নম্বর টুয়েনটি থ্রি হুইচ ষ্টেট ইজ কল্ড এ সয়াবিন ্টেট সয়াবিন টাট বলে কোন্যক কোয়া হয় সয়াবিন উৎপাদন যত অধিক পরিমাণে হয় আর সেই অপশন ডি মধ্যপ্রদেশ ওকে হুইচ স্টেট হেজ দ্য হাইয়েস্ট ফরে ডেন্সিটি ইন ইন্ডিয়া কি সুদিছে কোন্যৎ বনাঞ্চল ঘনত্ব বেশি ঘনত্ব বেশি সুদিছে ডেসিটি সুদিছে ত' বহুতে এইটো মধ্যপ্ৰদেশ বুলিয়ে ডাইৰেক্ট ক'ব চাই পেলাই বাট কুৱেশ্যনটো ভালকৈ পঢ়া মধ্য প্ৰদেশ নহয় কি সুধিছে হায়েষ্ট ফৰেষ্ট ডেনচিটি বনাঞ্চলৰ ঘনত্ব সুধিছে ত' ঘনত্ব সুধিলে শুদ্ধ উত্তৰ হ'ব মিজোৰাম অ'কে বাট যদি সুধে হাইয়েষ্ট ফৰেষ্ট কভাৰ ক'ত আছে কোনখন ষ্টেটত আছে তেতিয়া হ'ব ইয়াৰে উত্তৰ মধ্যপ্ৰদেশ হায়েষ্ট ফৰেষ্ট কভাৰ আছে মধ্যপ্ৰদেশ তাৰপিছত ছেকেণ্ড পজিশ্যনত আছে অৰুণাচল প্ৰদেশ তাৰপিছত থাৰ্ডত আছে ছত্তিশগড় বাট ডেন চিটি সুধিলে মিজোৰাম হ'ব মিজোৰামৰ পিছত আছে অৰুণাচল প্ৰদেশ ডেনচিটিত অ'কে ফৰেষ্টেনচিটি কনফিউজ নহ'ব এইবিলাকত ইনকামিংছ হুইটছ পাৰ্ট অফ দ্য কনষ্টিটিউচন অৱ ইণ্ডিয়া ডিক্লেয়াৰছ দ্য আইডিয়া অফ ৱেলফেয়াৰ ষ্টেট কোনটো পাৰ্টিত আমাৰ যিটো আইডিয়া অফ ৱেলফেয়াৰ ষ্টেট এইটো আমাৰ সংবিধানৰ কট উল্লেখ আছে এই মহাত্মা গান্ধীর একটা উদ্দেশ্য আসলে আইডিয়া অফ ওয়েলফেয়ার স্টেট তো এই আমার উল্লেখ আছে কত এই হয়েছে অপশন এ ডিপিএসপি ডাইরেক্টিভ প্রিন্সিপাল অফ স্টেট পলিসি ওকে ডিপিএসপি এই আমার কোন সংবিধানের পর হৈছিলে যদি সুধে আয়ারলেন্ডরপ্র ল আয়ারলেন্ডর লি ডিপিএসপি কোনটো পার্টত আছে পোর আর্টিক সুদলে ফিফটি ওয়ান ক্লজ এ ডি পি এছ পিৰ লগত জড়িত এইখিনি ইম্পৰ্টেণ্ট হয় অ'কে তাৰপিছত এইটো চাওক ফাণ্ডামেণ্টেল ডিউটিছটো চাওঁ প্ৰিয়ামবুল পৰা লোৱা হৈছিলে প্ৰিয়ামবুল লোৱা হৈছিলে ইউ এছৰ পৰা ফাণ্ডামেণ্টেল ৰাইটছো লোৱা হৈছিলে ইউ এছৰ পৰা এইখিনি হ'ল ফাণ্ডামেণ্টেল ৰাইটছ এতিয়া আমাৰ কিমানটা আছিলে কিমানটা আছে এইটো কমেণ্ট কৰা ফাণ্ডামেণ্টেল ৰাইটছ ট'টেল কিমানটা আছে এইটো কমেণ্ট কৰা তোমালোকে ইজিয়ে হয় পাৰিবা নেক্সট ফাণ্ডামেণ্টেল ডিউটিছ আমি চাওঁ কিমানটা আছে ট'টেল এঘাৰটা আছে এইটো আমি জানো ফাণ্ডামেণ্টেল ডিউটিজখিনি অৰিজিনেল সংবিধানখনত আছিলে নেকি নাছিলে পিছত এড কৰা হৈছে কেতিয়া নাইণ্টিন চেভেণ্টি ছিক্স ফ'ৰ্টি ছেকেণ্ড এমেণ্ডমেণ্ট এক্ট নাইণ্টিন চেভেণ্টি ছিক্স ফ'ৰ্টি ছেকেণ্ড এমেণ্ডমেণ্ট এক্ট ফাণ্ডামেণ্টেল ডিউটিছ আমাৰ এড কৰা হৈছিলে আৰু এইটো লোৱা হৈছিলে কোনখন ক'ৰ পৰা ৰাছিয়া ইউ এছ এছ আৰৰ পৰা লোৱা হৈছিলে ফাণ্ডামেণ্টেল ডিউটিজ অ'কে ক্লিয়াৰ ঠিক আছে নেক্সট নেক্সট কুয়েশন নাম্বার টুয়েটি সিক্স উইচ হ্যাভ দ্য ফলোয়িং ইশু ইস দ্য কনজিউমার প্রাইস ইন্ডেক্স কনজিউমার প্রাইস ইন্ডেক্স কোনে ইস্যু করে কি হব কেক্টার হব শুদ্ধ উত্তর কনজিউমার প্রাইস ইন্ডেক্স ইস্যু করা অথরটি হয়েছে সেন্ট্রেল স্টেটিস্টিক্যাল অফিস সিএস ওকে নেক্সট কুয়েশন নাম্বার টুয়েন্টি সেভেন টুয়েন্টি সেভেন মান্ডো ইজ এ ফোক ডান্স অফ কোনখন কোনো একটা ফোক ডান্স হয় মান্ডো হারিয়ানা হিমাচল প্রদেশ গোয়া সিকিম কি হব কারেক্ট এন্সার হবো অপশন সি গোয়া গার রাজধানী কি হয় গার রাজধানী কি হয় পানাজি হয় পানাজি ওকে নেক্সট কুয়েশন নাম্বার টুয়েটি এইট হুইচ অফ দ্য ফলোয়িং স্টেটস অফ ইন্ডিয়া বিকেম দ্য ফার্স্ট কার্বন ফ্রি স্টেট কোনখন রাজ্য প্ৰথমখন কার্বন ফ্রি স্টেট হয়েছিল ফার্স্ট কার্বন ফ্রি স্টেট হিমাচল প্রদেশ গোয়া অরুণাচল প্রদেশ সিকিম তো কানেক্ট আনসার কি হব ফার্স্ট কার্বন ফ্রি স্টেট ঘোষিত হয়েছিল হিমাচল প্রদেশ অ'কে নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন ডিউৰিং দ্য বেদিক পিৰিয়ড চেনাব ৰিভাৰ ৱাজ নোন এজ বেদৰ সময়ত এই নদীটো চেনাব নদীটো কি বুলি জনা গৈছিলে অশ্বিনী সৰস্বতী পুৰু পুৰুশিনী মহীটো কি হয় কাৰেক্ট এন্সাৰ হয় অপশ্যন এ অশ্বিনী পুৰুষনীটো কোনটো আছিলে ৰবি নদী ৰবি নদী এইটো মই আগৰ ইয়াৰ আগৰ ভিডিঅ'টোত অলৰেডি কৈছোঁ নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি এণ্ড দ্য লাষ্ট কুৱেশ্যন ফৰ টুডেইজ ক্লাছ সু ৰোধ ৰক্ত কৰবি এই পুথিখন কোনে লিখিছে খুচকন সিং বিক্ৰম চেঠ ৰবীন্দ্ৰনাথ টেগুৰ জ্যোতিপ্ৰসাদ আগৰৱালা কি হ'ব কাৰেক্ট এন্সাৰ ত ৰক্ত কৰবি পুথিখন লিখিছে কোনে নামটো চাই পেলাইতো জ্যোতিপ্ৰসাদ আগৰৱালা নিচিনাই লাগে হয়নে নহয় বাট নহয় ৰবীন্দ্ৰনাথ টেগুৰে লিখিছে ৰক্ত কৰবি ৰবীন্দ্ৰনাথ টেগুৰে লিখা গীতাঞ্জলি পুথিখনৰ কথাটো আমি সকলোৱে জানো নবেল বঁটা পাইছিল ঊনৈছশ তেৰ চনত বাট লগতে তেওঁ এশ এই এইখন পুথিও লিখিছিলে ডক্টৰ কৰবি পয়েট্ৰি বুক অ'কে ক্লিয়াৰ ঠিক আছে ত' এইখিনি হয় আজিৰ ভিডিঅ'টোৰ কাৰণে প্ৰশ্ন উত্তৰ কিমানটা শুদ্ধ হ'ল ত্ৰিছটাৰ কিমানটা কোনে শুদ্ধ কৰিব পাৰিলা কমেণ্ট কৰিবা তেতিয়া গম পাবা তোমালোকৰ প্ৰিপেৰেশ্যন কেনেকুৱা ধৰণে গৈ আছে আৰু যিখিনি কুৱেশ্যন আছে আজি মই দিছোঁ বহুত কোৱালিটি অফ কুৱেশ্যনছ হয় এনেকুৱা লেভেলত কুৱেশ্যন আহিব গ্ৰেড থ্ৰীত অ'কে আৰু এই দুখন হৈছে আছামিছ মিডিয়াম পি ডি এফ গ্ৰেড ফ'ৰৰ কাৰণে যদি আছামিছ মিডিয়াম বিচাৰি আছা গ্ৰেড ফ'ৰৰ কাৰণে তেতিয়াহ'লে এই দুটা বেষ্ট পি ডি এফ হয় আহিবলগীয়া পৰীক্ষাৰ কাৰণে লোৱা নাই যদি ল'ব পাৰা হোৱাটছআপ নাম্বাৰ মই দি দিছোঁ ইয়াতে হোৱাটছএপ নম্বৰটোত এইটোত নাম্বাৰত হোৱাটছএপ কৰিলে পি ডি এফ কেইটা তোমালোকে ক্ৰয় কৰিব পাৰিবা অ'কে চ' ঠিক আছে আৰু চেনেলটো আমাৰ ছাবস্ক্ৰাইব কৰি থোৱা যিসকলে ছাবস্ক্ৰাইব নাই কৰা ভিডিঅ'ৰ আপডেটছবিলাক সময়মতে পাই থাকিবা আৰু ভিডিঅ'ৰ লিংকবিলাক শ্বেয়াৰ কৰা তোমালোকৰ ফ্ৰেণ্ডৰ মাজত যিয়ে আহিবলগীয়া পৰীক্ষাটোৰ কাৰণে প্ৰস্তুতি চলাই আছে So that's all. Till then, keep learning, keep sharing, see you soon.